নমস্কাৰ বন্ধুসকল, মই অচ্যুত কলিতা আৰু ৰ ফিটনেছ আছামলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি যিটো টপিকটো লৈ আহিছোঁ সেইটো হ'ল আমাৰ যিবিলাক আমি ৱৰ্কআউট কৰোঁ, মানে আমি উকাইডৰ কথা কোৱা নাই, ৱেট ট্ৰেইনিং। ৱেট ট্ৰেইনিঙৰ আপুনি কোনটো সময়ত কৰিলে মেক্সিমাম ৰিজাল্ট পাব, মানে বডি বিল্ডিং হওক, মাছল বিল্ডিঙৰ ক্ষেত্ৰত হওক, কোনটো সময়ত আপুনি এক্সাৰচাইজ কৰিলে মেক্সিমাম ৰিজাল্ট পাব আৰু আপোনাৰ বডিটো সোনকালে গ্ৰ' কৰিব। তো আটাইখিনি কথা লৈ মই ভিডিঅ'টো বনাইছোঁ, ভিডিঅ'টো শেষলৈকে চাব। হয় বন্ধুসকল, এইটো যিটো ভিডিঅ' হয় সেইটো আপুনি ৱেইট ট্ৰেইনিং কোনটো সময়ত কৰিলে আমি মেক্সিমাম ৰিজাল্ট পাম, যেনেকুৱা আপোনাৰ এটা য়োগা আসনবিলাকক লৈ যেনেকুৱা এটা প্ৰপাৰ টাইম থাকে, তেনেকুৱা কৰি জিমৰ ক্ষেত্ৰত ইমান প্ৰপাৰ টাইম একো নাথাকে, কিন্তু কেনেকুৱা পজিশ্যনত আপুনি মানে কোনটো সময়ত আপুনি এক্সাৰচাইজ কৰিলে মেক্সিমাম গ্ৰ'থটো আপোনাৰ যিটো হয় সেইটো পাব। এই ভিডিঅ'টো মই কাইডৰ এক্সাৰচাইজৰ ওপৰত বনোৱা নাই, কাইডৰ কাৰণে মই এক্সট্ৰাকৈ এটা বনাই দিম। এইটো কমপ্লিটলি বনাইছোঁ মই ৱেইট ট্ৰেইনিঙৰ ওপৰত, মাছল বিল্ডিঙৰ ওপৰত। তো মাছল বিল্ডিঙৰ প্ৰপাৰ সময় বুলি ক'বলৈ গ'লে, আপুনি যেতিয়া বডিটো হাইড্ৰেট হৈ থাকে তেতিয়া আপুনি এক্সাৰচাইজ কৰিব লাগে, মানে আপুনি ৰাতিপুৱা উঠিয়ে এগিলাচ পানী নোখোৱাকৈ যদি আপুনি এক্সাৰচাইজ কৰিব আছে তেনেহ'লে আপুনি ভুল কৰি আছে। আমাৰ বডিটো হাইড্ৰেট হ'ব লাগিব, তাৰপিছতহে আমি এক্সাৰচাইজ কৰিব পাৰিম। যিসকলে ৰাতিপুৱা একেবাৰে উঠিয়ে একো নোখোৱাকৈ ৱেইট ট্ৰেইনিঙত লাগি যায় তেওঁলোকে নকৰিব, তেনেকুৱা বডিটো হাইড্ৰেট হ'বলৈ দিব, আপোনাৰ পানী বা তেনেকুৱা খাই ল'ব আগতে। আৰু পানী অকল খালেই নহ'ব বন্ধুসকল, যিহেতু আমি ৱেইট ট্ৰেইনিঙৰ সময়ত যথেষ্টখিনি ষ্ট্ৰেংথৰ দৰকাৰ হয়, আৰু আমাৰ প্ৰথমতে আমাৰ মাছল গ্লাইক'জেন, লিভাৰ গ্লাইক'জেনখিনি আমাৰ এনাৰ্জিত কনভাৰ্ট হয়, সেইখিনিৰ পৰা আমি ষ্ট্ৰেংথ পাওঁ, আমাৰ এইটো হৈছে ট্ৰাইপ'ছফেট ৰিলিজ হয়। কিন্তু সেইখিনিয়ে আপোনাৰ দীঘলীয়া ৱেইট ট্ৰেইনিঙৰ কাৰণে বা আপোনাৰ হেভি লিফটিঙৰ কাৰণে চাফিচিয়েণ্ট নহয়। যে যিসকলে হেভি ৱেইট ট্ৰেইনিং কৰে, হেভি লিফটিং কৰে, তো তেওঁলোকে ৰাতিপুৱা উঠিয়ে যদি লিফটিঙৰ ওপৰত গুচি যায় তেনেহ'লে খুব বেয়া এটা ইম্পেক্ট এটা পৰিব। মই ক'বলৈ গ'লে আপোনালোকে যদি এক্সাৰচাইজ হেভি ট্ৰেইনিং কৰে তেনেহ'লে আপুনি এটা বা দুটা মিল হৈ যোৱাৰ পিছত, এটা বা দুটা মিল হৈ যোৱাৰ দুঘণ্টামান পিছতহে আপুনি হেভি ৱেইট ট্ৰেইনিং কৰিব লাগে। তেতিয়া আমাৰ বডিটোত কি হয়, কমপ্লিট এনাৰ্জি এটা আহে, আমাৰ বডিটো অকণমান এক্টিভ হয়, যিহেতু আমি ৰাতি শুই থাকোঁ 6 ঘণ্টা 8 ঘণ্টা শুই থাকোঁ, তাৰপিছত উঠি আমি হেভি ৱেইট ট্ৰেইনিং এটাত যোৱাৰ লগে লগে আমাৰ মাছলছবিলাকে সিমান ফ্লেক্সিবিলিটি এটা নাহে। চ' আমি যদি এটা বা দুটা মিল কৰা হৈ যায় আমাৰ বডিটো কমপ্লিটলি হাইড্ৰেট হৈ যায়, আমাৰ বডিটোত এনাৰ্জি চাফিচিয়েণ্ট, আমাৰ মাছল গ্লাইক'জেন ষ্ট'ৰ হৈ যায়, আমাৰ এনাৰ্জিটিটো বেছি ভাল হ'ব আৰু আমি তেতিয়া লিফটিং বা এক্সাৰচাইজবিলাকত বেছি ভাল কৰিব পাৰিম। সেইকাৰণে যিসকলে বহুত হেভি লিফটিং কৰে তেওঁলোকে মৰ্ণিং টাইমত এটা বা দুটা মিল কৰাৰ পিছতহে, হাইড্ৰেট হোৱাৰ পিছতহে ৱেইট ট্ৰেইনিং কৰিব। তো তাত তেতিয়া আপোনাৰ কি হ'ব, বডিটো বেছি আপুনি এনাৰ্জি পাব আৰু পাৰফৰ্মেঞ্চটো আপোনাৰ বহুত বেছি ভাল হ'ব। আৰু ৰাতি যিসকলে এক্সাৰচাইজ কৰে, ৰাতি এক্সাৰচাইজ কৰাসকলৰ কাৰণে কৈ থওঁ যে ৰাতি টোপনি যোৱাৰ, মানে ডিপ শ্লিপ যোৱাৰ 4 ঘণ্টাৰ আগতে হেভি ৱেইট ট্ৰেইনিং ফিনিছ কৰিব লাগে। যদি আপুনি ৰাতি 8টা বজাত এক্সাৰচাইজ কৰি আছে আৰু 10টা বজাত শুই গৈছে তেনেহ'লে আপোনাৰ ক্ষেত্ৰত অকণমান আপোনাৰ প্ৰব্লেম হ'ব পাৰে পিছলৈকে। চ' আপুনি যদি এক্সাৰচাইজ আপুনি হেভি লিফটিং কৰিব বিচাৰিছে তেনে ডিপ শ্লিপ যোৱাৰ আপুনি 4 ঘণ্টামান আগতে আপুনি ডিপ এক্সাৰচাইজখিনি ফিনিছ কৰিব যদি আপুনি হেভি লিফটিং কৰে। আৰু ঠিক তেনেদৰে আপুনি যদি ইভিনিঙো যদি এক্সাৰচাইজ কৰে তেনেহ'লে আপুনি গুৰুত্ব দিব যে আপুনি দিনটোত হাইড্ৰেট হৈ আছে। তো হাইড্ৰেট হৈ থকাটো খুবেই প্ৰয়োজনীয়, কাৰণ আমাৰ হাইড্ৰেট হৈ থাকিলে বডিটোৱে কমপ্লিট নিউট্ৰিশ্যনটো পায়। তো হাইড্ৰেট হোৱাৰ লগে লগে আপুনি লগতে বাকীখিনি আপোনাৰ যিখিনি নিউট্ৰিশ্যন, তো সেইখিনিও যাতে আপোনাৰ কমপ্লিটলি ভালকৈ থাকে। তো আপোনাৰ মাছল চেলছ এটা বনিবৰ কাৰণে আপোনাৰ ৱাটাৰ, প্ৰটিন, হেল্দি ফেটছ, মাইক্ৰ'নিউট্ৰিশ্যন, ভিটামিন, মিনাৰেলছ আটাইখিনি লাগে। তো আপোনাৰ দিনত যিটো ডায়েট থাকিব তাতে আটাইখিনি বস্তু আপুনি খোৱা লোৱা কৰিব লাগিব। আৰু আপুনি এক্সাৰচাইজ কৰাৰ আগতে কি কৰিব লাগে, 15-20 মিনিটছৰ এটা পাৱাৰ নেপ ল'ব লাগে। আৰু কিছুমানে পাৱাৰ নেপ বোলাৰ নামত মানে এনেকুৱা ভাবি নল'ব যে মই 3-4 ঘণ্টা শুই গ'লোঁ, দুপৰীয়া সময় মই 3-4 ঘণ্টা শুই গ'লোঁ, উঠিয়ে মই জিমত দৌৰি গুচি গ'লোঁ, তেনেকুৱা নকৰিব। সেইটো আপুনি ৰাতি দীঘলীয়া শুই উঠি এক্সাৰচাইজ কৰাৰ নিচিনাই হ'ব। চ' দিনতো যদি আপুনি যদি শুইছে আৰু আপুনি যদি পিছবেলা টাইমত এক্সাৰচাইজ কৰিম বুলি ভাবিছে, যদি 3-4 ঘণ্টা শুই লৈছে তেনেহ'লেও আপুনি হাইড্ৰেট হ'ব লাগিব, ভালকৈ পানী খাব লাগিব বা কিবা আপুনি এনাৰ্জি ড্ৰিংক তেনেকুৱা খাব লাগিব বা আপুনি কোকোনাট ৱাটাৰ খাব পাৰে। তো তেনেকুৱা আপুনি হাইড্ৰেট হ'ব কাৰণে যিখিনি প্ৰচেছ সেইখিনি কৰি ল'ব। তাৰপিছত আপুনি কাৰণ দুপৰীয়া 1-2 ঘণ্টা হোৱাৰ আগতে যে আপুনি খানা খাই লৈছে তেনেহ'লে ইমান বেছি হেভি মিল কৰাৰ একো দৰকাৰ নাই। আপুনি জাষ্ট আপুনি অকণমান ফাষ্ট ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেট বস্তু অকণমান খাই ল'লে যাতে আপোনাৰ এনাৰ্জিটো বেছি ভাল হয়, পাৰফৰ্মেঞ্চটো বেছি ভাল হয়। আমাৰ প্ৰিফাৰেবলি আমি ফ্ৰুটছটো বেছি কওঁ, কাৰণ ফ্ৰুটছ
ফ্রুটসটো খালে আপনার ফ্রুটসত অ্যাপল বানানা এনেকুৱা নিচিনা খাই লব পাৰে তেতিয়া আপনার কি হয় লিভার গ্লাইকোজেনটো স্টোরটো বেছি ভাল হয় আর আপনি খোৱার 2 ঘন্টা পিছতহে আপনি নেক্সট জিমত যাব পাৰে। তো বন্ধু সকল ইখিনি কথা আপনি গুরুত্ব দিব যে আপনার হাইড্রেশন হয়ে থাকে, প্রপার নিউট্রিশন হয়ে থাকে আর আপনি ডিপ স্লিপত যাব না লাগে, তো আটাইখিনি কথা আপনি গুরুত্ব দিয়ে যদি ফলো করে আপনার লিফটিং ক্যাপাসিটিবিলাকও বাড়িব, আপনি সাব দিনে দিনে প্রোগ্রেসর ফলে গৈ আছে। সো আশা করো আপনার ভিডিওটি চাই কেনা ভাল পাইছে আর আপনার সুদিবলগা কিবা থাকে যদি সুদিব পারে মই নিজের নলেজ হিসাবে আনসার করবলে চেষ্টা করম। থ্যাংক ইউ বন্ধুসকল, থ্যাংক ইউ ফর ওয়াচিং, বাই বাই।